প্ৰথম কথাটো হ'ল যে কি পাৰ্টিকুলাৰলি সেই ল'ৰাজনৰ এই ভিডিঅ'টো কিয় হৈছে, সেইটো এটা কথা। ইমান মানুহৰ ভিতৰততো কাৰোবাক পইণ্ট আউট কৰিব নোৱাৰোঁ আমি। সেই মানুহ ল'ৰাজন আজি এইবাৰ বুলি নহয় বহুতবাৰে বেলেগ বেলেগ ল'ৰা এগাল ল'ৰা লৈ আহি পেলাই সদায় এনেকৈ সোমায়, সেইদিনাখন পিছফালেদি সোমাইছে। সোমাই পেলাই মই কালিও এইটো কথা কৈছোঁ, সোমাইছে, সোমাই পেলাই এইখিনি হ'ল, তাহাঁতক মাতিলোঁ। তেতিয়া বাকী সিহঁতৰ ল'ৰা কেইজনমান পলাই গুচি গ'ল তাৰ পৰা, লগৰ পৰা তিনিজন ল'ৰা মই লৈ আনিলোঁ। তেওঁতো ক্লিয়াৰলি আমাক তেতিয়া কৈছে যে নমতা বিয়াত হৈছে। পিছত বাৰু পল্টি পেলাই নিজৰ কথাটো বেলেগকৈ কৈছে, সেইটো বেলেগ কথা, কিন্তু তেওঁ কওঁতে সেইটোৱে কৈছে। আৰু সিহঁতক আমি পুলিচত দিম বুলি কৈছিলোঁ, তেতিয়া সিহঁতে হাতযুৰি পেলাই কৰি পেলাই কৈছে যে আমাক পুলিচত দিব নালাগে দাদা, আপুনি যি কৰে। মই কিন্তু সেই ল'ৰাটোক পাৰ্টিকুলাৰলি বাকী ল'ৰাকেইজনে কৈছে যে কি এই ল'ৰাজনেহে আমাক পানীয়া জুৰি পেলাই লৈ আনিছে, এনেকৈ বুলি কোৱাৰ কাৰণে মই তেওঁলোকক ক'লোঁ। আৰু মোৰ উদ্দেশ্যটো কোনো ভিডিঅ' ভাইৰেল কৰা নহয়, মোৰ যদিও সেইটো মোৰ উদ্দেশ্য নাছিল, মোৰ ষ্টাফৰ থ্ৰুদি এইটো ভিডিঅ'টো শ্বেয়াৰ হৈছে বা হেৰি হৈছে, কাৰণ তাৰ কাৰণে যি ক্ষমা দিব লাগে মই কালি মই এপলজিটো মই স্বীকাৰ কৰিছোঁ। নহয় নহয়, মই সেইটো তাক আচলতে ভয় খুৱাবৰ কাৰণেহে কৰিছিলোঁ, গোটেই বস্তুটো উল্টা হৈ গ'ল মোৰ মোৰ হেৰিয়াত। মই আচলতে এইটো আৰু সেই ল'ৰাজনক আৰু মই ভিডিঅ' ভাইৰেল কৰি আমাৰনো কি হ'ব, সেইটো আমাৰ উদ্দেশ্য নাছিলেই, মই ভবাও নাই আনকি সেইটো যে তেনেকুৱা হ'ব বুলি। কিন্তু যি নহওক সেইটো শ্বেয়াৰ কৰিছে, সেইটো ভুল কৰিছে। আৰু এইটো বস্তু এটা মোৰো যদি শ্বেয়াৰটো এনেকুৱা হ'ল যে কি মোৰ ল'ৰাটো ৰাতিপুৱা বাহিৰত গৈছিলে, বাহিৰত ওচৰত যাওঁতে ওচৰৰে পাণ্ডুকাৰী এজনে কৈছে ভিডিঅ'টো দেখা বুলি ক'লে, সিহঁতে কেনেবাকে গম পালে দেখা বুলি ক'লে, সিও বস্তু মোবাইলটো দিলে, মোবাইলটো দিওঁতে তেওঁলোকে নিজৰ হোৱাটছআপত সেইটো শ্বেয়াৰ কৰি পেলাই গোটেই হেৰি কৰি দিলে। কালি যেতিয়া মোক নুনমাটি থানাৰ পৰা কৈছে যে কি য'ত য'ত শ্বেয়াৰ হৈছে সেইটো ডিলিট কৰাই দিব লাগে, তেতিয়াহে মই গোটেই কথাটো ওলাল। আৰু মোৰ ল'ৰাটোকো সোধোঁতে তেতিয়া মোৰ ল'ৰাটোকো ক'লে যে কি মই নিজে শ্বেয়াৰ কৰা নাই, সিহঁতে নিজেই শ্বেয়াৰ কৰি লৈছে, মই গমেই নাপাওঁ কথাটো এনেকৈ বুলি কৈছে। কিন্তু সেইটো ভুল হৈছে, যিহেতুকে মোৰ ষ্টাফৰ মোবাইলৰ পৰা শ্বেয়াৰ হৈছে, তাৰ কাৰণে মই সেই ল'ৰাজনক মই কালি এপলজিটো হেৰি কৰিছোঁ। আৰু কথাটো হ'ল যে কি চাওক, গুৱাহাটীত এটা বিবাহ ভৱনত মানুহে যেতিয়া বুক কৰে তাত আমাৰ এটা ৰেছপনচিবিলিটি থাকে বহুতকেইটা, যেনেকৈ আপোনাৰ আমাক সোধেই বুকিং কৰাৰ সময়ত ইয়াত বাহিৰৰ মানুহ খাবলৈ আহে নেকি, ইয়াত চুৰ টুৰ হয় নেকি, এনেকুৱা ধৰণৰ কথা কয়। তাৰ কাৰণে আমি যথেষ্ট ছিকিউৰিটিও লগাই ৰাখোঁ, হেৰি লগাওঁ। কিন্তু ধৰক আপোনাৰ ভৱনত আৰু কোন কোন মানুহ নমতাকে আহিছে সেইটোতো আৰু চিনাক্ত কৰাটোতো ইমান ইজি কথা নহয়। এই ল'ৰাজন বাৰে বাৰে আহিছে কাৰণেহে আমি তাক নটিচত আনিছোঁ। আৰু ছেকেণ্ডলি বহুত জেগাত ওলাইছে যে কি আমি এসাঁজ খুৱাব নোৱাৰোঁ, খানাটোতো আমাৰ নহয়েই, আমাৰ হলটোহে আমাৰ, খানাটো আমাৰ নহয়, খানাটোতো পাৰ্টিৰ, যোনে বুক কৰিছে তেওঁ নিজৰ খানাৰ টিম লৈ আহিছে, তেওঁলোকে বনাইছে খানা, তেওঁলোকে হেৰি ছাৰ্ভ কৰিছে, আমাৰ তাৰ লগত কোনো হেৰি নাই। কিন্তু তেওঁলোকেই আমাক কথা, তেওঁলোকেই আমাক সুধিছে যে কি এইকেইজন আপোনালোকৰ ষ্টাফ নেকি, তেতিয়াৰ পৰাহে বস্তুটো আমি চাওঁতে গম পালোঁ যে কি, তেতিয়া আমি গম পালোঁ এই ল'ৰাজন বাৰে বাৰে ইয়াত অহাটো আমি গম পাইছোঁ আমি কথাটো। সেইটোতো কৰিব, সেইটোতো মই ক'লোঁ অলপ আগতে যে মইতো পুলিচত দিব ধৰিছিলোঁ, তেওঁলোকে মোৰ ইয়াত ভৰিত ধৰিছে যে দাদা এইটো নকৰিব, আপুনি যি কৰে কৰক, কিন্তু পুলিচ নকৰিব, আমি কাৰণ কি খাই পেলাই চলোঁ এনেকেই বুলি ক'লে। তেতিয়াহে মই এইটো উঠাক বহাক কৰাই পেলাই মই তেখেতক পঠাইছোঁ। এইটো চাওক, মই এটা কথা কৈছোঁ, মই আমি কিন্তু মাৰধৰ কৰা নাই দেই তেওঁলোকক, আমি তেওঁলোকক মাৰধৰ কৰা নাই। এই চব পিছততো ঢেৰ কথা কয়, হয়নে নহয়? মোকতো পইচা দিম বুলিও কৈছিলে, পইচা দিম বুলিও কৈছিলে। মই তেওঁলোকৰ মানি পাৰ্চ লোৱা নাই, তেওঁলোকৰ আধাৰ কাৰ্ড আৰু লাইচেঞ্চখিনি মই লৈছিলোঁ, লৈ পেলাই চাইছোঁ। পিছত যেতিয়া সি ক্ষমা খুজি দিলে তেতিয়া সেইটো লগালগ মই তেওঁক ঘূৰাই দিছোঁ। কাৰণ কি চাওক, আমাৰ উদ্দেশ্যটো ল'ৰাটোক ফচোৱাটো নহয়, ল'ৰা এটাক ফচোৱাটো নহয়, ভৱিষ্যত যেন তেনেকুৱা নকৰে। কাৰণ কি মেইন প্ৰব্লেমটো এজন মানুহ দুজন মানুহটো আহেই খাবৰ কাৰণে, এইটো মোৰ বিবাহখন নহয়, আপুনি যিমান বিবাহখনত যাক চবতে এইটো প্ৰব্লেম আছে, মালিকবিলাক মানে পাগল হৈ গৈছে এইটো এইটো কাৰবাৰৰ কাৰণে, কিছুমানত বহুত বেছি যায়, কিছুমানত কম যায়, এইটো হয়েই। কিন্তু নাই নাই নাই, মইতো নাজানোৱেই, মইতো বহুত পিছত গম পাইছোঁ মই কথাটো, যে যেতিয়া মোক এই ওচৰৰ আমাৰ ইয়াতে দোকানী এজনে ক'লে যে কালি কি হ'ল দাদা এনেকৈ বুলি কওঁতে, মই বাৰ্থডে বুলি এই বাৰ্থডে কিবা এটা হৈছে বুলি কওঁতে, মোক যেতিয়া ক'লে যে ভিডিঅ'টো চাইছোঁ মই এনেকৈ বুলি কওঁতে, তেতিয়াহে কামটো ন যে কি ভিডিঅ'টো তাত কেনেকৈ গ'ল, সেয়া নাই কামটো ন যে ইয়েছ এইটো ভিডিঅ'টো হেৰি হৈছে, তেতিয়া মই মোৰ ষ্টাফক মানে তেতিয়াই গালি গালজ কৰিছোঁ যে ভিডিঅ'টো কেনেকৈ দিলি বুলি। সি কৈছে মইতো ভিডিঅ' দিয়া নাই, কিন্তু মই তাৰ মোবাইলত যেতিয়া চাইছোঁ হোৱাটছআপৰ পৰা শ্বেয়াৰ হৈছে পাৰ্টিকুলাৰলি। আল্টিমেটাম সেই ল'ৰাজন অসমীয়া ল'ৰা আছিলে, আৰু যোনে ভাইৰেল কৰিছে সেই ল'ৰাজনো কিন্তু অসমীয়াই হয়, কিন্তু আৰু সেইজনক খিলঞ্জীয়া অসমীয়া ল'ৰা হয়, ওচৰৰে ল'ৰা হয়, তেওঁ কৰিছে সেইটো কামটো। ডেফিনেটলি চাওক, এটা কথা মই আপোনাক এটা কথা কৈছোঁ যে কোনোবা আহি পেলাই যদি আমাৰ ইয়াতো প্ৰত্যেকখন বিয়াত বাচিয়েই যায় খানা, হয় না, বাচিয়েই যায়, বিয়াত কেতিয়াও কম নহয়, সদায় থাকিয়েই যায়,
যোনেই কেটাৰিং নকৰক কিয় চবৰে খানা থাকিয়েই যায়। আৰু খানা থকাৰ পিছত আমি ফোন কৰি অনাথ আশ্ৰম বৃদ্ধ আশ্ৰমৰ মানুহ ইয়াত আহি পেলাই গাড়ীত বস্তুখিনি লৈ পেলাই যায়। আমি ধৰক দালি ভাত যিখিনি প্লেইন বস্তু সেইখিনি চব কেটাৰে দি দিয়ে, মছলাযুক্ত বস্তুবোৰ এইকাৰণেই নিদিয়ে কাৰণ কি কাইলৈ যদি ফুড পইজনিং হয় কিবা হয় বেমাৰ হয় ৰেছপনচিবল হ'ব, সেইকাৰণে এইটো কোনো কেটাৰে নকৰে। আপুনি মোক নহয় আপুনি বেলেগ কেটাৰক সুধিব এইটো কাম কৰে নকৰে, এইটো নট অনলি মোৰ আমাৰ বিবাহ ভৱন চব বিবাহ ভৱনতে এইটো কৰে। আৰু আমাক যদি ডাইৰেক্ট আহি পেলাই কোনোবাই যদি কয় ভোক লাগিছে আমাক খাব লাগে বুলি পিছফালে ষ্টাফৰ জেগা আছে নহয় ধুনীয়াকৈ বহে খুৱাই দিম নহয়। আমি খানাটো খোৱাৰ কাৰণে আৰু সেইদিনাখনো খানা খাই থাকোঁতে আমি তেওঁলোকক একো মাজত ইণ্টাৰাপ্ট কৰা নাই নহয়, তেওঁলোকে গেষ্টৰ মাজত বহি পেলাই খানা খাই ল'ব দিছোঁ। খানা খাই লৈ পেলাই দিয়াৰ পিছত ওলাই আহোঁতেহে তেওঁলোকক আমি ধৰি পেলাই সুধিছোঁ যে আপোনাক কোনে মাতিছে, তেতিয়া বাকীকেইজন পলাই দিলে। ডেফিনেটলি দুখ পাইছোঁ, ডেফিনেটলি সেইটো কথা ক'ব নালাগিছিলে কাৰণ কি মোৰ ফেমিলিৰ মোৰ কাজিনছ মোৰ ফেমিলিৰ বহুত মানুহ আমাৰ অসমৰ বহুত ৰেছপনচিবল আপোনাৰ পষ্টত আছে যোনে অসমক ছাৰ্ভ কৰি আছে আৰু ময়ো ইয়াত অসমকে ছাৰ্ভ কৰি আছোঁ। মইতো আৰু ইয়াত যিবিলাক মোৰ ষ্টাফ আছে মইতো পঞ্জাৱ দিল্লীৰ পৰা অনা নাই, ইয়াততো চব যিমান ষ্টাফ আছে চব অসমীয়া ষ্টাফেই কাম কৰি আছে, যাৰ কাৰণে মই ইমান ডেকৰেশ্যন কৰি পেলাই কৰি আছোঁ বা যাৰ কাৰণে মই ইভেণ্ট কৰোঁ সেইবিলাকতো অসমীয়া মানুহৰ কাৰণেই কৰি আছোঁ। আজি ইমান এটা লাগজাৰী ছেটআপ এটা মই যিটো ইকনমিত আনি পেলাই যে কাম কৰি আছোঁ এইটো কাৰ কাৰণে কৰি আছোঁ? মইতোতো দিল্লী পঞ্জাৱ হাৰিয়ানাৰ মানুহৰ কাৰণে কৰা নাই, সেইটোতো অসমীয়া মানুহৰ কাৰণে কৰি আছোঁ। বহুত দুখ লাগে তেতিয়া তাৰমানে যেতিয়া এনেকৈ এটা কথা কৈ দিয়ে যে অনা অসমীয়া অনা অসমীয়া। নাই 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 চাওক চাওক মই আপোনাক এটা কথা কওঁ, চিম্পল কথা এটা কওঁ, এইটো আচলতে প্ৰশ্ন আপুনি মোক কৰাতকৈ নহয়, আচলতে এই প্ৰশ্নটো যোনে যোনে ইয়াত বুক কৰে মোৰ ইয়াত বুলিয়ে নহয় বেলেগ বেলেগ নাই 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 আপোনাক মই যাৰ বিয়া আছিল নীৰেণ বৰুৱা ছাৰ তেখেতৰ লগত মই কালি চাৰিবাৰমান কথা পাতিছোঁ, তেখেতে স্পষ্টভাৱে কৈছে যে কি আমি কাকো মতা নাই। আচ্ছা ঠিক আছে বাৰু, সেইদিনাখনৰ বিয়াত তেওঁ মাতি আনিছে, তেখেতক যেতিয়া মই সুধিছোঁ তেখেতে মোক কিয় নাই কোৱা যে মোক এই গগন শৰ্মাই মাতি আনিছে বুলি, তেতিয়াতো মই লগালগ গগন শৰ্মাক গৈ পেলাই সুধিলোহেঁতেন মোৰ নাজানো কোন হয়, মোক গগন শৰ্মা বুলি আপুনিহে কৈছে মোক সেইদিনাখন সেই ল'ৰাজনে মোকতো কাৰণ নাম লোৱা নাইতো, পিছত মোক শৰ্মা শৰ্মা কৈ আছে, তেতিয়া মই কৈছোঁ কোন শৰ্মা, কিন্তু তেওঁতো ক'ব পৰা নাই কোন শৰ্মা। আৰু যদি আৰু এটা কথা যদি তেওঁ যদি আহি পেলাই আমাৰ ইয়াত ক'লেহেঁতেন যে আমাৰ ভোক লাগিছে খাবলৈ লাগে নেকি এনেকৈ বুলি কোৱাহেঁতেন আমাৰ ষ্টাফে খুৱাই দিয়ে, কিন্তু মদ খাই আহি পেলাই বেলেগৰ পাৰ্টিত গেষ্টৰ মাজত যদি 8-10 ল'ৰা সোমাই আহে সেইটো চিনটো দূৰৰ পৰাই গম পাই যায় যে কি হেৰি এইটো নহয়, এইটো তেওঁলোক যে গেষ্ট নহয় এইটো গম পায়েই যায়। এইটো